আসলতে কলেজখনত হৈ কি আছে আমাৰ আসলতে ইমান ষ্টুডেণ্টৰ একলগে ইমান ভিৰ কিয় যদি সম্পূৰ্ণকৈ ভিডিঅটো বুজিব খুজিছে তেনেহলে সম্পূৰ্ণ ভিডিঅটো চাওক আৰু আৰম্ভণিৰ পৰা আৰম্ভ কৰা যাওক এভৰিওৱান কি খবৰ আপোনালোকৰ আশা কৰো সবৰে ভাল আৰু আপোনালোকৰ একেবাৰে মোৰো বহুত বেছি ভাল আৰু এতিয়া বেকগ্রাউন্ড চাই চাগে গমেই পাইছে মই কলেজত আছো আৰু কলেজত চলি আছে কলেজ উইক আৰু আজি হৈছে 12 তাৰিখ আৰু 12 তাৰিখৰ স্পেচিয়েল আজি আবেলি মানে ফাংচন আছে হিমাশ্রী ৰাভা আহিব আৰু ৰাতিপুৱাৰ ভাগত আছে আমাৰ কালচাৰেল ৰেলি তো মানে গোটেই আমাৰ মানে থিমটো হৈছে মোবাইল ইউজাৰৰ ওপৰত তো চাও কিমানখিনি সম্ভৱ প্ৰাইজৰ কথা পিছত আহে কাৰণ অংশগ্ৰহণ কৰাটো মেইন আৰু তো চাও কি হয় কি নহয় আৰু এতিয়া মোক যিহেতু মানে ইউটিউব আছে ইউটিউব চেনেল আছে তো মোক দিছে মানে ইউটিউব চেনেলৰ ভ্লগাৰ তো মোৰ লগৰ আছে তো তাই আৰু মই মানে ভ্লগাৰ হ'ম তো আমাৰ মানে একদম প্ৰিণ্ট কৰি লৈ আহিছে লগটো তো ধুনীয়াকৈ ইয়াতে পিছত লগাই ল'ম আৰু আপোনালোকক দেখাই থাকিবলৈ গোটেই কালচাৰেল ৰেলিটো গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাব তো এতিয়া ষ্টাৰ্ট কৰি দিছোঁ ভিডিঅ'টো শেষলৈকে চাই দিছোঁ অনলাইন শ্বপিং একদম আৰু মেইন বস্তুটো চাব নেকি এয়া মোৰ একদম গ্ৰেণ্ড প্ৰমোশ্যন এইফালে 1K ছাবস্ক্ৰাইবাৰ একদম আৰু আছে মোৰ লগৰজনীৰ ইফালে আৰু ফেচবুক ইনষ্টা চব এইফালে আছে ইনষ্টাগ্ৰাম এইফালে আছে উবেৰ এইফালে চবখিনি মানে আছে আৰু এম এল এ বাইদেউ একদম ৰেডি না কেনেকৈ কবি এম এল এৰ কথাখিনি একবাৰ কৈ দি একদম তোহোন কি হৈছা ইনষ্টাগ্ৰামৰ ৰিলছ যোনে যোনে ভাল পায় তাৰ এটা লাইক কৰি দিব দেই হাতক আৰু এইফালে আমাৰ মা এইফালে মা ডিপাৰ্টমেণ্টৰ মাতৃ এইফালে গৌৰৱ চক্ৰৱৰ্তী তুমি কি হৈছা মই সকলো তদাৰক কৰি আছো অ বঢ়িয়া এইফালে আমাৰ বিস্ময় জ্যোতি কেনেকৈ কি লৈছা আজি ৰুল আজি মই মোবাইল ফোন মই মেইন একদম এই মোবাইল ৰেগৰ একদম গাত মানে ওলাই লব আৰু এইখন আমাৰ কালি মানে একদম উদ্বোধনী হৈ গৈছে এইফালে আমাৰ মানে ডিপাৰ্টমেণ্টৰ পৰা বনাই দিছে ৱাল মেক কইনা ৰেডি হৈ আছে আধা ৰেডি লিপষ্টিক নহ'লে কইনা আধৰুৱা একদম কইনা একদম ৰেডি হৈ আছে আৰু আমাৰ কইনা লোকেল মেকআপ আৰ্টিষ্ট আমাৰ গাঁৱৰে আমাৰ লগৰে একদম আমাৰ ডিপাৰ্টমেণ্টৰে সুস্মিতা একদম তো গোটেইকে মানে হেয়াৰ ষ্টাইল বনাই দি আছে এনেকুৱা ধৰণৰ চবে মানে হেয়াৰ ষ্টাইল কৰি আছে মোৰ বাহিৰে তাৰমানে আৰু ৰ'ব ৰ'ব আমাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ থিমটো এতিয়ালৈকে আপোনালোকে চাগে বুজিয়ে পোৱা নাই আৰু মই কৈ দিছোঁ এতিয়া আমাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ থিমটো হৈছে মোবাইল কালচাৰ আৰু আমাৰ হৈছে এয়া হৈছে sadi.com কইনাজনী আৰু কইনাজনীক লোকেল মেকআপ আৰ্টিষ্ট আমাৰ লগৰজনীয়ে ৰেডি কৰি দি আছে ৰেডি একদম আমি একদম মানে লগৰচক লৈ কিনে এতিয়া আমি যাম মানে তাহাঁতে মানে ফটো উঠা ৰখি আছে এইফালে আছে মানে টুকনি বা কংকনা এইফালে এটা বা আছে মানে বেনাৰ ল'ব বাহঁতে তো গোটেইখিনি দেখাই থাকিব আপোনালোকে চাওক আৰু চবফালে এইফালে মানে একদম ৰেডি হৈ আছে আৰু আমি এতিয়া যাবলৈ প্ৰায় ৰেডি হৈছোঁ আৰু এইফালে মেম আছে মেম আজি আমাৰ মানে ৰেলীৰ কাৰণে আমি প্ৰাইজো পাব পাৰিম না প্ৰাইজটো লাগিব মাছটো লাগিব মাক একদম আৰু এইবিলাক চৈ একদম ৰেডি আপোনালোকে এক্টিভ কৰিব আমি যাতে প্ৰাইজটো পাওঁ হিৰক চাৰে একদম আমাক প্ৰমোশ্যন কৰাৰ কাৰণে এইবিলাক মানে প্ৰিণ্ট কৰি আনি দি দিছে তাৰ আজি কেনেকুৱা লাগিছে বহুত ধুনীয়া আজি আৰু পলিটিকেল ডিপাৰ্টমেণ্টৰ মামনি কেনেকুৱা লাগিছে কি হৈছে ইণ্ডিপেণ্ডেণ্ট ডে আহি আছে যিহেতু মানে একদম তো ভালকৈ একদম ভালকৈ দিবি ভালকৈ আৰু যি গৰম দিছে মানে একদম অৱস্থাটো একদম আহি লৈ যাব মামা আৰু এইফালে চব মানে বহি আছে পিছফালে এইফালে আমাৰ এতিয়া হৈ গ'ল ৰেলি ষ্টাৰ্ট আৰু আমি আগলৈকে গেটৰ সন্মুখলৈকে গৈ আছোঁ আৰু গোটেই মানে ডিপাৰ্টমেণ্টবিলাকে ওলাইছে যিহেতু বহুত বেছি ষ্টুডেণ্টবিলাক আছে চব মানে গোটেইখিনি চেষ্টা কৰি থাকিম আপোনালোকে চাব আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তাৰমানে ছাবস্ক্ৰাইব কৰি থাকিব ইয়াতে একদম প্ৰমোশ্যন কৰাই আছে একবাৰ হাই বুলি কৈ দি হেল্ল' আজি অৱস্থা বেয়া আৰু একদম এই অৰণি চৰণ গ'ল কেনেকুৱা গৰমত কেনেকুৱা অৱস্থা পানী পানী একদম কণ্ট্ৰল আমাৰ ক'ত বা যাব ওলাইছে আৰু কিমান দূৰ ঘূৰাই কিমান দূৰ মানে যাব লাগে সেইখিনি দেখাম সেই যোৱাবাৰ যিহেতু মোৰ সোণালী জয়ন্তীত যোৱা নহ'লে এইবাৰ যাম
jiman dur paru aru gorom etiar pula mane khami jami obostha nai aru to ifale sobbe mane ase facebook user sobbe mane asu aru ifale aru ifale konika ase vlog bonai ami asu Baru mana? Time on to dami eti ahi palu amar stesor hon mukho daru gote student kini amar yate ahise mane gote department or student kini yate ahi kini roise okoman time eti khona finally kori dia hole je amar political department or pura first paise video to ekhine asil video to sai keno gobale comment section ot janabo ar je hokole moi chara ladi notun ke hise please channel subscribe kori kaha dilo ka bell button to press koriba